मरम छात्र छात्री तुम लोग पुनः जिज्ञासा एडुकेशनल स्वागत आज तुम लोग मैं विगत बस कईटा हाईस्कुल शिक्षान परीक्षा हाईस्कुल लिविंग सार्टिफिकेट एक्सामिनेशन डिटार्मिनार ऊपर जीखिन क्वेश्चन हो तार कई बस मान समाधान दीस आम इतना 2000 सन 2009 सन दस बस प्रश्न का मनोजे चाबा और यार द्वारा उपकृत हबा यार आम समाधान आगे आम व्याख्या आगे मन कर प्रथम एच एस एल सी 2000 सन पेपर खन इतने चार डिटार्मिनार दिया प्रश्न दिया प्रथम तो आसे आई रिसीव्ड डैश एनकारेजमेंट फ्रम माइ पेरेन्ट्स अपशन दिया आसे माच मेनी आरो मोर एटा एनकारेजमेंट अनकाउंटेबल नाउन गतिके इयार आगत आमी माच अपशन तो आमी सिलेक्ट करिम इयाते मेनी जेतु काउंटेबल नाउन आगत बहे गतिके मेनी तो आमी भाबा नाय आरो ठीक तेनेके मोर कोनो तुलना नाय गतिके एते मोर प्रश्न नाहे दुई नम्बर जो आसो वाक्य तो आ माइ ब्रदार इज डैश एन सी सी कैडेट इतना अपशन दी आज ए एन डि एन सी सी जी एब्रिविएशन आम उच्चारण करो ए साउंड गति के अर्थात भावल साउंड गए गति के एन एन सी सी कैडेट लिखीम हि डाज नट ट्रास्ट डैश फ्रेंड्स तीन नम्बर तो हिज इते जी कम संख्यक बंधु आज गोटेखिक बुझा से विश्वास नक जी कम संख्यक बंधु आज इतने विश्वास नक गति के कम कम संख्यक गोटेखिक बुझा से गति के डि फ्यू अपन तो लम बाची लम तार पे बीजे पार्सन हेज डेस्ट टाइम टू वाच आसल टाइम तो ये उठा ना ये टाइम लगे व्यस्त मानू गए तो अपव्यय कर समय ना गति के लिटिल व्यवहार कर प्राय नोहवा बुझा गति के लिटिल अपशन तो ये बाची ललो यार गति के गोटे बस एन्सार चित्र बार चाहूँ आई रिसीव्ड माच एनकारेजमेंट फ्रम माइ पेरेन्ट्स माइ ब्रदार इज एन एन सी सी कैडेट हि डाज नट ट्रास्ट द फ्यू फ्रेंड्स डेट हि हेज ए बीजे पार्सन हेज लिटिल टाइम टू वाच एबार आइजो आमी 2001 सनलै 2001 प्रथम तो ये छयटा क्वेश्चन आसे तार प्रथम तो आसिल हि गेव मी डैश वन रूपी नोट अपशन आसिल ए एन डि इते जी वन तो आम डब्ल्यू साउंड डब्ल्यू साउंड आनीसो कन्सोनेंट साउंड गति के ओ जो आते भावेल साउंड अह ना गए ए वन रूपी नोट इतने ए अपशन तो बहुम तार पास आम नम्बर तो कैन यू लेन मी डैश बुक्स फ्यू ए फ्यू डि फ्यू एट मैंने कि कारबाक अनुरोध करते कब लगे गए कई कितब निश्चय लगे गति के ए फ्यू अपशन तो लग लगे फ्यू हमें प्राय नोहवा बुझा गति के अनुरोध तो अर्थहीन पड़े और डि फ्यूर क्या अं ना जी तरह क्या आम इंगित दिया ना गोटेखी कब लगे क्या लगे एनेर गति के डि फ्यूर क्या नाभव इतने हि इज डैश ओल्डार देन हिज वाइफ इते कम्पेयरेटिव डिग्री आज एडजेक्टिव गति के माच अपशन तो बाची लम मोर नह डबल कम्पेयरेटिव नह मेनिर प्रश्न नाहे इते काउंटेबल नाउन आगते मेनि बहे हि विल स्टे हियर फर डैश व्हाइल लिटिल ए लिटिल डि लिटिल इते फर ए लिटिल व्हाइल फ्रेज किसु समय गति के ए लिटिल व्हाइल लिखीम गति के ए लिटिल बहुत अपशन हिसाब से तार पद पाँच नम्बर जो आज डैश अफ द बज हेज डान इज वर्क इते इट्स हम लगे आम कारण एवरीर पे एवरी अफ तेने लिखो अर्थात एवरीक आम एडजेक्टिव हिसाब से व्यवहार करो प्रनाउन हिसाब से व्यवहार नको गति के इट्सक इतने उपयुक्त भाई सामो आम विवेचना यार नको साम अफ द बज लिख पारि कि हेव हम फ्लोरियल हो जा गए जी हेज आज इट्स अफ द बज लिखी सी हेज डेज थिंगस टू डु इतने अपशन आज लट्स अफ माच और मोस्ट जी सेन्टेन्स तो एफार्मेटिव आते लट्स अफटक आम प्रिफार कर माच तो जो निगेटिव और इंटरगेटिव हम तक प्रिफार कर मोस्टर प्रश्न नाहे इतने अर्थहीन है गति के चाँ 2001 सन इतने पाँच प्रथम आम देखा एन्सार He gave me
ए ওয়ান রুপি নোট ক্যান ইউ লেন মি এ ফিউ বুকস হি ইজ মাচ ওল্ডার দেন হিজ ওয়াইফ হি উইল স্টে হিয়ার ফর এ লিটিল হোয়াইল ইচ অফ দ্য বয়জ হ্যাজ ডান হিজ ওয়ার্ক আর ছয় নম্বরটো হব হি হ্যাজ লটস অফ থিংস টু ডু এইচ এস এল সি 2002 লৈছো আই কান গিভ ইউ ডেছ মানি এনি মেনি আৰু এ লিটিল আছে যিটো নিগেটিভ চেণ্টেঞ্চ গতিকে ইয়াতে আমি এনি অপশ্যনটো আমি ভাবি লৈছোঁ আৱাৰ প্ৰিন্সিপাল ইজ এ মেন অফ ডেছ ৱৰ্ডছ মেন অফ ফিউ ৱৰ্ডছ মেন অফ ফিউ ৱৰ্ডছ মানে তেওঁ কথা প্ৰায় নকয়ে খুব কম কথা কয় গতিকে ইয়াতে আমি এই মেন অফ ফিউ ৱৰ্ডছটো ব্যৱহাৰ কৰিছোঁ আৰু ঠিক তেনেকৈ হি ডাজ নট গেট ডেছ টাইম ফৰ ষ্টাডিজ যিটো নিগেটিভ আছে ইয়াতে আমি মাছটো প্ৰিফাৰ কৰিছোঁ মেনিটো টাইমটো কাউণ্টেবল নাউন নহয় গতিকে আমি মেনি ব্যৱহাৰ কৰিব নোৱাৰোঁ আৰু ঠিক তেনেকৈ হি ডাজ নট গেট চাম টাইম ফৰ ষ্টাডিজ বুলি ক'লে এটা অৰ্থ কোনো ধৰণৰ স্পষ্ট অৰ্থ নাই আহি নপৰে গতিকে হি ডাজ নট গেট মাছ টাইম ফৰ ষ্টাডিজ অৰ্থাৎ তেওঁ যথেষ্ট সময় পোৱা নাই অধ্যয়ন কৰাৰ কাৰণে মাই মাদাৰ ব্ৰাদাৰ ইজ এন এন চি চি কেডেট আগতে পাইছোঁৱেই গতিকে ইয়াত আমি এন চি চি এন এন চি চি লিখিম যিটো ভাৱেন চান্দ্ৰা নাম হৈছে এবডিভিয়েশ্যনটো দ্য ষ্টৰি ইজ ভেৰি ইণ্টাৰেষ্টিং ইয়াতে আমাৰ প্ৰেজেণ্ট পাৰ্টিচিপল আছে গতিকে আমি আমি প্ৰেজেণ্ট পাৰ্টিচিপলৰ লগত ভেৰি বহে গতিকে আমি ভেৰি ব্যৱহাৰ কৰিছোঁ আৰু তাৰপিছত আমি হি হেজ টু ফিড হিজ ফেমিলি উইথ ডেছ মানি হি আৰ্নছ ইয়াতে ডি লিটিল বহাব লাগে অপশ্যন আছে লিটিল এ লিটিল ডি লিটিল ইয়াতে আমি ডি লিটিল ব্যৱহাৰ কৰিছোঁ যিখিনি তেওঁ পইচা উপাৰ্জন কৰে গোটেইখিনিৰে তেওঁ কি কৰিব তেওঁৰ পৰিয়ালক খুৱাব লাগে অৰ্থাৎ পইচা তেওঁ বেছি উপাৰ্জন নকৰে কিন্তু যি অলপ উপাৰ্জন কৰে সেই গোটেইখিনিক ইয়াতে বুজোৱা হৈছে গতিকে আমি ডি লিটিল ব্যৱহাৰ কৰিছোঁ যদি আমি ইয়াতে চাওঁ এটা ৰৈ গৈছে পাঁচটা আমি দেখাইছোঁ আই কান গিভ ইউ এনি মানি আৱাৰ প্ৰিন্সিপাল ইজ এ মেন অফ ফিউ ৱৰ্ডছ চি ডাজ নট গেট মাচ টাইম ফৰ ষ্টাডিজ মাই ব্ৰাদাৰ ইজ এন এন চি চি কেডেট দ্য ষ্টৰি ইজ ভেৰি ইণ্টাৰেষ্টিং এণ্ড হি হেজ টু ফিড হিজ ফেমিলি ইয়াতে হি হেজ টু ফিড হিজ ফেমিলি উইথ দ্য লিটিল মানি এবাৰ আমি পুনৰ আহিছোঁ 2003 চনলৈ ডেছ অফ দেয়াৰ প্ৰপাৰ্টি ৱাজ ডেষ্ট্ৰইড ইন দ্য ফ্লাড মেনি মাছ আৰু মোৰ অপশ্যন হিচাপে দিয়া আছে ইয়াতে যিটো আমাৰ প্ৰপাৰ্টিটো আনকাউণ্টেবল নাওঁ গতিকে মাছ অফ হিজ প্ৰপাৰ্টি লিখিম ইয়াতে মেনিটো নহয় ঠিক তেনেকৈ মোৰো তুলনা বুজালেই হয় গতিকে মোৰ ইয়াতে তুলনা কোনো তুলনা বুজা নাই গতিকে আমি মোৰ অপশ্যনটোৰ কথা ভাবোঁ নাই হি হেজ টু মেনেজ উইথ দ্য লিটিল মানি হিয়াৰ্ণছ ইয়াতে ডি লিটিল আহিব লিটিল লিটিল ডি লিটিল অপশ্যন দিয়া আছে যি তেওঁ যিখিনি উপাৰ্জন কৰে সেইখিনিৰে তেওঁ পৰিয়ালটো চলাব লাগিব তেনেকুৱা অৰ্থ এটা প্ৰকাশ কৰিছে তাৰপিছত আমি চি যিটো পাইছোঁ আমি 3 নম্বৰ কুৱেশ্যনটো ডিছ ইজ ডেছ ইউৰোপীয়ান লেডি আই ৱাজ টকিং এবাউট তেওঁ এটা নিৰ্দিষ্ট ইউৰোপীয়া মহিলাৰ কথা কৈ আছে ইউৰোপীয়ান মহিলাৰ কথা গতিকে নিৰ্দিষ্ট কৰি দিছে গতিকে দ্য ইউৰোপীয়ান লেডি আমি ডি ব্যৱহাৰ কৰিম মেনি গেষ্ট ৱেৰ ইনভাইটেড বাট অনলি ডেছ টাৰ্ণ আপ ইয়াতে অনলি আছে গতিকে অনলিৰ পিছত এ ফিউ কাউণ্টেবল নাউনৰ আমি আগত ফিউ এ ফিউ ডি ফিউ বহাওঁ তাৰ ভিতৰত অনলি জাষ্ট কোৱাইট এইবিলাক থাকিলে আমি এ ফিউ ব্যৱহাৰ কৰোঁ গতিকে অনলি এ ফিউ বহুত মানুহক তেওঁ আলহীক মাতিছিল মাত্ৰ কেইজনমানহে উপস্থিত আছিল ঠিক তেনেকুৱা বুজাইছে অনলি এ ফিউ উইদাউট মাছ ডিফিকাল্টি মাছ মেনি মোৰ আছে গতিকে আমি ইয়াতে মাছ ব্যৱহাৰ কৰিম আনকাউণ্টেবল নাউন ইয়াতে মেনি নাহে আৰু মোৰো কোনো তুলনা নাই গতিকে ইয়াতে মোৰো প্ৰশ্ন নাহে ৰজনীকান্ত ইজ কল্ড ডেছ স্কট অফ আছাম এ এন ডি আছে অপশ্যন গতিকে দ্য স্কট অফ আছাম ৰজনীকান্ত বৰদলৈৰ কথা কোৱা হৈছে ইয়াতে ৰজনীকান্ত বৰদলৈ এজন ঐতিহাসিক উপন্যাসিক আছিল আমাৰ অসমৰ গতিকে স্কটত এক ঐতিহাসিক লেখক আছিল গতিকে সেইকাৰণে আমাৰ ঐতিহাসিক লিখকৰ কাৰণে ঐতিহাসিক বা বুৰঞ্জীমূলক ঘটনা বুলি লিখাৰ কাৰণে লিখকৰ শ্ৰেণী সেইটো বুজোৱাৰ কাৰণে আমি স্কটৰ নামটো ব্যৱহাৰ কৰিব পাৰোঁ এটা প্ৰপাৰ নাম কেতিয়াবা কি হয় যে কমন ক্লাছ নাউন হিচাপে ব্যৱহাৰ হয় আৰু স্কটৰ নামটো ইয়াতে ক্লাছ নাউন হিচাপে ব্যৱহাৰ হৈছে গতিকে ৰজনীকান্ত ইজ কল্ড দ্য স্কট অফ আছাম বুলি আমি লিখিম গতিকে আমাৰ গোটেইকেইটা ছয়টা এনচাৰটো এনেকুৱা ধৰণৰ মাছ অফ হিজ প্ৰপাৰ্টি ৱাজ ডেষ্ট্ৰইড ইন দ্য ফ্লাড
He has to manage with the little money he earns. This is the European lady I was talking about. Many guests were invited, but only a few turned up. We found the house without much difficulty. Rajinikant is called the Scott of Assam. It is a me. Dear sir, salary honor HSLC. Purikhar dear sir, honor purikhar paper only. This is dash room I worked in. Yet a need this talk about a position. My calm color I worked in. গতি ইন গতি ইয়াতে আমি ডি আমি অপশ্যনটো ডিটো বাছি লওঁ দিছ ইজ দ্য ৰুম আই ৱৰ্ক ইন ডেফিনেট আৰ্টিকল বহাইছোঁ কাৰণ স্পেচিফিক ৰুমৰ কথা ডেফিনেট ৰুমৰ কথা কোৱা হৈছে ডেছ অফ দ্য আপেলচ ৱেৰ ৰটন মেনি মাছ মোৰ ইয়াতে আপেলটো কাউণ্টেবল নাম গতি আমি মেনি অফ দ্য আপেলচ বুলি লিখিম আমি মেনি অফ দ্য আপেলচ ৱেৰ ৰটন only dash of the applicants were suitable few a few d few jetu only ase yate ami a few only a few matro ke jon man he bujhese applicants were suitable only a few of the applicants were suitable I expected only aku ase yate kintu encouragement from you at encouragement to uncountable noun gotike only a little bu ami only a little encouragement from you the workers decided to form a union ইউনিয়নৰ আমি যদিও ইউৰে আৰম্ভ হৈছে উচ্চনটো য় চাউণ্ডেৰে আৰম্ভ হৈছে ইউনিয়ন গতিকে আমি ভাৱেল চাউণ্ডেৰে আৰম্ভ হোৱা নাই কনচনেণ্ট চাউণ্ডেৰে আৰম্ভ হোৱাৰ কাৰণে আমি ইয়াতে এ বহুৱাম ডিড ইউ বাই এনি ব্ৰেড টুডে এইটো যিহেতু এটা ইণ্টাৰেটিভ চেণ্টেঞ্চ গতিকে আমি ইয়াত এনি ব্যৱহাৰ কৰিম নিগেটিভ আৰু ইণ্টাৰেটিভ চেণ্টেঞ্চত আমি এনি ব্যৱহাৰ কৰোঁ গতিকে চাম আৰু মেনি ইয়াত নবহে গতিকে আমি এনি ব্যৱহাৰ কৰিছোঁ গতিকে আমি যদি চাওঁ এনচাৰ যিটো এনেকুৱা হ'ব দিছ ইজ দ্য ৰুম আই ৱৰ্ক ইন মেনি অফ দ্য এপ্লিকেণ্টছ ৱেৰ ৰটেন অনলি এ ফিউ অফ দ্য এপ্লিকেণ্টছ ৱেৰ চুইটেবল আই এক্সপেক্ট অনলি এ লিটিল এনকাৰেজমেণ্ট ফ্ৰম ইউ দ্য ৱৰ্কাৰ্ছ ডিচাইডেড টু ফৰ্ম এ ইউনিয়ন আৰু ডিড ইউ বাই এনি ব্ৰেড টুডে ডিড ইউ বাই এনি ব্ৰেড টুডে এতিয়াই 2005লৈ 2005ত ইয়াতো ছয়টা কুৱেশ্যন আছে প্ৰথমটো হৈছে অনলি ডেছ এমং দ্য ইনভাইটেজ টাৰ্ণ আপ গতিকে অনলি আছে গতিকে ফিউ এ ফিউ ডি ফিউ আমি এ ফিউ অপশ্যনটো আমি বাছি ল'ম অনলি এ ফিউ মাত্ৰ কেইজনমানহে ডিড ইউ হেভ ডেছ বুকছ অন এষ্ট্ৰলজি এইটো পুনৰ ইণ্টাৰেটিভ চেণ্টেঞ্চ ইয়াতে ইয়াতে আমি এনিক বহুৱাম এনিক প্ৰিফাৰ কৰিম আমি ইয়াতে যিটো ইণ্টাৰেটিভ চেণ্টেঞ্চ চাম নবহে ইয়াতে কোনো ধৰণৰ আমাৰ এক্সপেক্টেশ্যন নাই বা কোনো ধৰণৰ ৰিকুৱেষ্ট হিচাপেও প্ৰকাশ কৰা নাই জাষ্ট এটা প্ৰশ্ন সুধিছে গতিকে এনি ব্যৱহাৰ কৰিছোঁ ইউ উইল হেভ টু মেনেজ উইথ দ্য লিটিল মানি ইউ হেভ তোমাৰ তাত যি অলপ পইচা আছে অলপ বেছি পইচা নাই কমেই আছে কিন্তু সেইখিনিৰে তুমি চলিব লাগিব গতিকে দ্য এণ্টায়াৰ এমাউণ্ট অফ দ্য লিটিল এমাউণ্ট গতিকে অলপ তেওঁৰ পইচা আছে গতিকে সেইখিনিৰে তেওঁ চলিব লাগিব গতিকে আমি ডি লিটিল ব্যৱহাৰ কৰিছোঁ নেক্সট আমাৰ যিটো চাৰি নম্বৰটো আছে ডেছ আণ্ডাৰ গ্ৰেজুৱেট কেন এপ্লাই ফৰ দ্য পষ্ট ইয়াতে আমি এন ব্যৱহাৰ কৰিছোঁ এন আণ্ডাৰ গ্ৰেজুৱেট ভাৱেল চাউণ্ডেৰে আৰম্ভ হৈছে আণ্ডাৰ গ্ৰেজুৱেট শব্দটো গতিকে আমি এন ব্যৱহাৰ কৰিছোঁ দ্য ছ'চাইটি গিভছ ডেছ ৰেচপেক্ট টু এ থিংকাৰ ইয়াতে ৰেচপেক্ট টু আনকাউণ্টেবল নাউন গতিকে আমি ইয়াত আমি অপশ্যন নম্বৰ আছিলে মোৰ মাছ মেনি মেনি মোৰ মাছ গতিকে আমি ইয়াতে আনকাউণ্টেবল নাউন যিহেতু আমি মাছ অপশ্যনটোক আমি বাছি ল'ম তাৰপিছত দিছ ইজ নট এ ইউজুৱেল হেপেনিং এ এন ডি অপশ্যন আছে গতিকে য় চাউণ্ড ইউজুৱেল ইউজফুল ইউনিভাৰ্চিটি ইউনিয়ন এইবিলাক য় চাউণ্ডেৰে আহে গতিকে আমি এ ইউজুৱেল হেপেনিং বুলি আমি লিখিম এতিয়া আমি চাওঁ ছয়টা ছয়টা এনচাৰ আমি কৰিছোঁ অনলি এ ফিউ এমং দ্য ইনভাইটেজ টাৰ্ণ আপ ডু ইউ হেভ এনি বুকছ অন এষ্ট্ৰলজি উই উইল হেভ টু মেনেজ উইথ দ্য লিটিল মানি ইউ হেভ এন আণ্ডাৰ গ্ৰেজুৱেট can't apply for that post the society gives much respect to a thinker this is not a usual happening 2006 চনৰ question paper লৈ আহিছোঁ তাত আছে that girl has dash good qualities ইয়াতে এনে কোৱালিটি জেনেৰেলি আনকাউণ্টেবল নাউন গতিকে আমি মাছ গুড কোৱালিটি লিখিব লাগে কিন্তু আমাক কোৱালিটিজ দি আছে
ইয়াতে আমি এটো কাউন্টেবল নাউন হিসাবে ব্যবহার করিম। বিভিন্ন ধরনের গুণ, তেও ভাল লিখিব পারে, তেও ভাল গান গাব পারে, তেও নাচিব পারে, এনেক ধরনের তেও সততা আছে, এনেক ধরনের বিভিন্ন গুণের সমাহার এটা। গতিকে আমি ইয়াতে কোয়ালিটিজ আগত মেনি গুড কোয়ালিটিজ লিখিম ইয়াতে। তারপর আমি গতিকে ইয়াতে আমি মেনি অপশনটো বাছি লৈছো। ক্যান ইউ হেল্প মি উইথ ড্যাশ মানি লিটিল এ লিটিল ডি লিটিল, মানুহজনে এটা আশা কৰি সুধিছে যে মোক অলপ পইচাৰে সহায় কৰিব পাৰিবা নেকি। গতিকে আমি এ লিটিল লিখিব লাগিব, লিটিল হ'লে অৰ্থই নাহিব, গতিকে আমি ডি লিটিলৰ প্ৰশ্নই নাহে যিহেতু কোনো নিৰ্দিষ্ট এমাউণ্টৰ কথা বুজোৱা হোৱা নাই। আমাৰ প্ৰিন্সিপাল ইজ এ মেন অফ ফিউ ৱৰ্ডছ, তেওঁ কথা নকয়, গতিকে আমাৰ এটা ফিউ ব্যৱহাৰ কৰিছোঁ। ডিড ইউ বাই এনি অৰেঞ্জ টুডে, ইয়াতে আমি এনি চাম মেনি এই তিনিটা অপশ্যন দিয়া আছে, গতিকে আমি এনি ব্যৱহাৰ কৰিম যিটো ইণ্টাৰেক্টিভ চেণ্টেন্স। তাৰপিছত আৱাৰ টিচাৰ গেভ আছ মাছ ইউজফুল এডভাইচ, ইয়াতে মেনি মোৰ মাছ দিয়া আছে, যিটো ইউজ এডভাইচটো আনকাউণ্টেবল নাউন, গতিকে আমি তাৰ আগত যদিও আমি ইউজফুল এডজেক্টিভটো বহিছে, গতিকে আমি সেই এডভাইচৰ মতেই লিখিব লাগিব, চিলেক্ট কৰিব লাগিব আমি ইয়াতে ডিটাৰমিনাৰটো, গতিকে আমি ইয়াতে মাছ ব্যৱহাৰ কৰিছোঁ। মেনি ইয়াতে যিটো কাউণ্টেবল নাউন নহয়, মেনি নহয়, তেনেকৈ তুলনা যিটো নাই মোৰ কথা আহিব নোৱাৰে। কালিদাস ইজ দ্য শ্বেক্সপিয়াৰ অফ ইণ্ডিয়া, এ এন ডি আছে, ইয়াৰ আমি ডিটো পঢ়োৱাম। শ্বেক্সপিয়াৰত আমি ইয়াতে যিটো প্ৰপাৰ নাউন, সেইটো আমি ক্লাছ নাউন হিচাপে ব্যৱহাৰ কৰিছোঁ। কালিদাসো এজন ভাল কবি নাট্যকাৰ আছিল আৰু শ্বেক্সপিয়াৰো ভাল কবি নাট্যকাৰ আছিল, গতিকে এটা উচ্চ ধৰণৰ শ্ৰেষ্ঠ নাট্যকাৰ আৰু কবিৰ শ্ৰেণীটোক বুজোৱাৰ কাৰণে আমি শ্বেক্সপিয়াৰ এই প্ৰপাৰ নাউনটো আমি এটা ক্লাছ নাউন হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে কালিদাস ইজ দ্য শ্বেক্সপিয়াৰ অফ ইণ্ডিয়া বুলি আমি লিখিম। গতিকে ইয়াতে আমি গতিকে আমি চাওঁ যদি গোটেই ছয়টা, দ্য গাৰ্ল হেজ মেনি গুড কোৱালিটিজ, কেন ইউ হেল্প মি উইথ এ লিটিল মানি, আৱাৰ প্ৰিন্সিপাল ইজ এ মেন অফ ফিউ ৱৰ্ডছ, ডিড ইউ বাই এনি অৰেঞ্জেছ টুডে, আৱাৰ টিচাৰ গেভ আছ মাছ ইউজফুল এডভাইচ, কালিদাস ইজ দ্য শ্বেক্সপিয়াৰ অফ ইণ্ডিয়া। ইয়াত যদি আমি আহোঁ এতিয়া 2007ত আমি দেখিছোঁ ছয়টা কুৱেশ্যন আছে তাতে। হি হাজ ড্যাশ ফ্ৰেণ্ডছ হু ষ্টেণ্ড বাই হিম, হি হাজ এ ফিউ ফ্ৰেণ্ডছ হু ষ্টেণ্ড বাই হিম, এটা অপশ্যন দিছে ফিউ এ ফিউ ডি ফিউ, যদিও পিছপিনে এটা আমাৰ ক্লজ এটা আছে, সেই যদিও নাউনখিনিক ফ্ৰেণ্ডছটোক আমাক ডেফিনেট কৰি দিছে, তথাপি ইয়াত অৰ্থগত দিশত আমি চাব লাগিব যে কিন্তু আমাক পৰি মানে নিজৰ সংখ্যাটো নিৰ্দিষ্ট কৰি দিয়া কিমানজন আছে সেইটো আমাক নিৰ্দিষ্ট কৰি দিয়া নাই। যদি আমি ক'লোঁ এটা দ্য ফিউ ফ্ৰেণ্ডছ ডেট হি হেজ ডিজাৰ্টেড হিম এট দ্য টাইম অফ ট্ৰাভেল, তেতিয়া আমি নিৰ্দিষ্ট হ'লোঁ, কিন্তু ইয়াতে জাষ্ট এটা যে কৈছে যে তেওঁৰ কাষত কেইজনমান বন্ধু বিপদৰ সময়ত বা তেনেকুৱা সময়ত থিয় দিছিল, গতিকে হি হেজ এ ফিউ ফ্ৰেণ্ডছ হু ষ্টেণ্ড বাই হিম। ডিড ইউ হেভ ড্যাচ ডিফিকাল্টি ইন ফাইণ্ডিং দ্য হাউচ, অপশ্যন দি আছে মাছ এনি মেনি, ইয়াতে আমি দুটা ল'ব পাৰোঁ যে ডিড ইউ হেভ এনি ডিফিকাল্টি ইন ফাইণ্ড দ্য হাউচ, অৰ্থাৎ তুমি ঘৰটো বিচাৰি পাওঁতে কিবা অসুবিধা পাইছিলা নেকি। আকৌ আমি মাছটো ব্যৱহাৰ কৰিব পাৰোঁ যে তুমি খুব অসুবিধা পাইছিলা নেকি, নহয় ডিড ইউ হেভ মাছ ডিফিকাল্টি ইন ফাইণ্ডিং দ্য হাউচ, দুয়োটাতে অৰ্থ হ'লে, গতিকে আমি দুয়োটা অপশ্যনকে আমি ইয়াতে চিলেক্ট কৰি ল'ম। তাৰপিছত তিন নম্বৰটো, হিজ ব্ৰাদাৰ ইজ এ ইউনিভাৰ্চিটি ষ্টুডেণ্ট, ইয়াতে ইউ আছে যদিও ইয়ৰ উচ্চাৰণ হৈছে আমি, গতিকে এ ইউনিভাৰ্চিটি ষ্টুডেণ্ট আমি লিখিম। আই এপ্ৰিচিয়েট ইভেন দ্য লিটিল হেল্প দে গেভ মি, অপশ্যন আছিলে লিটিল এ লিটিল আৰু ডি লিটিল, ইভেন থকাৰ কাৰণে আমি নহয় ইভেন এ লিটিল হেল্প, আনকি সামান্য সহায় পালেও মই ইয়াতে মোক কোনোবাই দিলেও মই কি কৰিম, মই তেওঁক এপ্ৰিচিয়েট কৰোঁ, গতিকে ইয়াতে আমি ইভেন এ লিটিল হেল্প। এন আমব্ৰেলা ইজ এ ইউজফুল থিং, আমব্ৰেলাৰ কথা কোৱা হৈছে, গতিকে ইউজফুল বুলি কোৱা হৈছে, ইউ চাউণ্ডটো আমাৰ যদিও ইউ আছে ভাৱেল আছে, গতিকে চাউণ্ডটো ৱাই ইউজফুল এনিমেল ইউজফুল থিং, গতিকে ইয়ৰ চাউণ্ড আহিছে, গতিকে আমি ইয়াতে এ বহুৱাইছোঁ। হেভ ইউ ড্যাশ বুক টু ৰিড, ইয়াতে পুনৰ এটা প্ৰশ্ন কৰিছে, গতিকে এনি বুক টু ৰিড, গতিকে আমি যদি চাওঁ ইয়াতে যদি আমি প্ৰশ্ন এতিয়া গোটেইকেইটা চাওঁ, এটা প্ৰথম তিনিটা দেখাইছোঁ, হি হেজ এ ফিউ ফ্ৰেণ্ডছ হু ষ্টেণ্ড বাই হিম, ডিড ইউ হেভ মাছ ডিফিকাল্টি ইন ফাইণ্ডিং দ্য হাউচ, আৰু আমি আগতে এনিটো আমি ইয়াত ব্যৱহাৰ কৰিব পাৰোঁ, সেইটো উপযুক্ত হ'ব, হিজ ব্ৰাদাৰ ইজ এ ইউনিভাৰ্চিটি ষ্টুডেণ্ট। পিছৰ তিনিটা হৈছে, আই এপ্ৰিচিয়েট ইভেন এ লিটিল হেল্প দে গেভ মি,
গতিকে ইভেন এ লিটিল ইভেনৰ যে এ লিটিল বহিছে এণ্ড আমব্ৰেলা ইজ এ ইউজফুল থিং ইউজফুল আগত এ বহিছে হেভ ইউ এনি বুক টু ৰিড ইয়াতে যিটো কুৱেশ্যন এইটো আমি এনি ব্যৱহাৰ কৰিছোঁ 2008 মেনি গেষ্ট ৱেৰ ইনভাইটেড বাট অনলি এ ফিউ টাৰ্ণ আপ ইয়াতে আমি এ ফিউ লিখিম this is the european lady i was talking about it yate only thaka kane ami fu boisu ete aku european lady to nirdishto hoise kotike ami the european lady byabohar korisu and asile ami the byabohar korisu i can't give you any money negative sentence kotike sorry yate ama option diye ase any a little or something ke ase kotike ami any to byabohar korim negative sentence kotike any byabohar korisu We found the house without dash difficulty, much many more dias. But again, without much difficulty, basic problem, no, basic, no, I'm a corto, bisari, I saw economy, much paper also difficulty to get uncountable noun, I'm much paper also. Sri Lanka is an island. ইয়াত ভাৱেল চাউণ্ডেৰে আৰম্ভ হৈছে আৰু ভাৱেলো আছে আৰু ভাৱেল চাউণ্ডেৰে আৰম্ভ হৈছে আইলেণ্ড শব্দটো গতিকে আমি এন আইলেণ্ড লিখিছোঁ ডেছ অফ দ্য বয়জ ৱাজ ৰিৱাৰ্ডেড ইয়াতে আমাৰ ইটছ এভৰি আৰু এনি দিয়া আছে যিহেতু আমাৰ এটা প্ৰনাউন হিচাপে ব্যৱহাৰ হৈছে অপ আছে গতিকে ইটছ অফ দ্য বয়জ লিখিব লাগিব আমি এভৰি অফ দ্য বয়জ লিখিব নোৱাৰোঁ কাৰণ এভৰিক আমি এডজেক্টিভ ৰূপে ব্যৱহাৰ কৰোঁ প্ৰনাউন ৰূপে ব্যৱহাৰ নকৰোঁ ঠিক এনি অপশ্যনটোত অৰ্থ নাহে গতিকে আমি এনি অপশ্যনটোৰ কথা ইয়াতে না ইয়াত আমি বিবেচনা কৰা নাই গতিকে আমাৰ গোটেইখিনি হ'ব ছয়টা বাক্য মেনি গেষ্ট ৱেৰ ইনভাইটেড বাট অনলি এ ফিউ টাৰ্ণ আপ দিছ ইজ দ্য ইউৰোপিয়ান লেডি আই ৱাজ টকিং এবাউট আই কাণ্ট গিভ ইউ এনি মানি উই ফাউণ্ড দ্য হাউচ উইদাউট মাছ ডিফিকাল্টি শ্ৰীলংকা ইজ এন আইলেণ্ড ইটছ অফ দ্য বয়জ ৱাজ ৰিৱাৰ্ডেড এতিয়া আহিছোঁ আমি 2009 পেপাৰখনলৈকে 2009 আমাৰ পুনৰ ছয়টা প্ৰশ্ন দিয়া আছে তাতে আছিলে আমাৰ প্ৰথমটো আছিলে হি গেভ এৱে ডেছ মানি হি হেড টু দ্য বেগাৰ লিটিল এ লিটিল দি লিটিল ইয়াতে পুনৰ তেওঁ যিখিনি পইচা আছে অলপ আছে পইচা কিন্তু গোটেইখিনি বেগাৰজনক ভিখাৰীজনক দিছে গতিকে আমি দি লিটিল মানি অপশ্যনটো আমি লৈছোঁ দি লিটিল মানি ৰিডিং ইজ এ ইউজফুল হবিট এগেইন আমি ইউজফুল পাইছোঁ য় চাউণ্ডেৰে আৰম্ভ হৈছে গতিকে আমি কনচনেণ্ট চাউণ্ড গতিকে এ ব্যৱহাৰ কৰিছোঁ অনলি ডেছ অফ দ্য কেণ্ডিডেটছ ৱেৰ চুইটেবল ইয়াতে ফিউ এ ফিউ আৰু ডি ফিউ অপশ্যন দিয়া হৈছে গতিকে অনলি যিটো আছে গতিকে আমি অনলি এ ফিউ মাত্ৰ কেইজনমানক সেই বুজাইছে তাৰমানে ইয়াতে গতিকে আমি অনলি এ ফিউ অপশ্যনটো আমি বাছি লৈছোঁ অনলি জাষ্ট কোৱাইটৰ পিছত আমি এ ফিউ বহাম দে ওন দ্য মেটচ ডেছ ডিফিকাল্টি মাছ মোৰ মেনি ইয়াতে আমি আনকাউণ্টেবল নাউন যিটো ডিফিকাল্টি গতিকে আমি মাছ ব্যৱহাৰ কৰিছোঁ দে ওন দ্য মেটচ উইদাউট মাছ ডিফিকাল্টি ডেছ অফ দ্য কম্পিটিটৰ্ছ এইটো হাৰ্ড হ'ব লাগে কম্পিটিশ্যন হৈ আছে ডেছ অফ দ্য কম্পিটিটৰ্ছ উইল গেট এ চাৰ্টিফিকেট ইয়াতে পুনৰ অব যিটো আছে আমি প্ৰণাম এটাৰ ৰূপে ব্যৱহাৰ কৰিব লাগিব গতিকে আমি ইচ্ছকে ইয়াতে ব্যৱহাৰ কৰিব লাগিব এভি ব্যৱহাৰ কৰিব নোৱাৰোঁ ঠিক তেনেকৈ এনিও কোনো ধৰণৰ বিশেষ অৰ্থ প্ৰকাশ নকৰে গতিকে আমি ইয়াত লিখিম ইটছ অফ দ্য কম্পিটিটৰ্ছ আই ডো নট এক্সপেক্ট ডেছ হেল্প ফ্ৰম ডেম এইটো নিগেটিভ চেণ্টেঞ্চ গতিকে চাম এনি মেনিত আমি ইয়াতে আমি এনি ব্যৱহাৰ কৰিম গতিকে আমি যদি চেণ্টেঞ্চকেইটা চাওঁ এতিয়া হি গেভ এৱে দ্য লিটিল মানি হি হেজ টু দ্য বেগাৰ ৰিডিং ইজ এ ইউজফুল হবি অনলি এ ফিউ অফ দ্য কেণ্ডিডেটছ ৱেল চুইটেবল দে ওন দ্য মেটচ উইদাউট মাছ ডিফিকাল্টি ইটছ অফ দ্য কম্পিটিটৰ্ছ এইটো আৰ হ'ব উইল গেট এ চাৰ্টিফিকেট আই ডোণ্ট এক্সপেক্ট এনি হেল্প ফ্ৰম ডেম গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকক 2000 পৰা 2009 এই 10 বছৰৰ ডিটাৰমিনাৰ প্ৰশ্নকাকতৰ সমাধানখিনি আগবঢ়ালোঁ তোমালোকে নিশ্চয় উপকৃত হ'বা এইখন দেখি ইয়াতে দুটামান বিতৰ্কিত প্ৰশ্ন আছে অপশ্যন এটা থৈ মোৰ দুটা এটাৰ কাৰণে বাছি ল'ব লগা হৈছে যিয়ে নহওক তোমালোকে কিবা প্ৰশ্ন থাকিলে ইয়াতে তুমি তোমালোকে মন্তব্য দিলে কমেণ্টত লিখিবা মই উত্তৰ দিয়াৰ চেষ্টা কৰিম ধন্যবাদ